সাবোয়ার কাজিখোয়াত গুলিচালনা ঘটনা আরক্ষীর সংঘর্ষত গুলিবিদ্ধ বিমান বৰা নামৰ কুখ্যাত ডকাইত শিমলুগুৰিৰ গুঞ্জন শৰ্মা অপহৰণ কাণ্ডত জড়িত আছিল এই ডকাইত বিমান বৰা পঞ্চাশৰো অধিক ডকাইতি আৰু অপহৰণত জড়িত আৰক্ষীৰ মোষ্ট ৱান্টেড বিমান বৰা বৰ্তমান এইমছ এইচত চিকিৎসাধীন হৈ আছে ডকাইতটো আৰক্ষীয়ে বিমান বৰাৰ পৰা জব্দ কৰিছে পিষ্টল আৰু সজীৱ গুলি আমি পুনৰবাৰ জনাইছো আপোনালোকক এক ব্ৰেকিং নিউজ আৰু বিমান বৰা ইতিমধ্যে বিমান বৰাৰ জব্দ কৰা হৈছে পিষ্টল আৰু সজীৱ গুলি এইমছ এইচত বৰ্তমান চিকিৎসাধীন হৈ আছে বিমান বৰা সাবোৱাৰ কাজিখোৱাত এই গুলিচালনা ঘটনা সংঘটিত হৈছে আৰু আৰক্ষীৰ সংঘৰ্ষত গুলিবিদ্ধ হৈছে ডকাইত বিমান বৰা বৰ্তমান এইমছ এইচত চিকিৎসাধীন হৈ আছে এই মোষ্ট ৱান্টেড ডকাইতটো পঞ্চাশৰো অধিক ডকাইতি অপহৰণৰ লগত জড়িত বিমান বৰা আৰু এই সন্দৰ্ভত আৰু অধিক খবৰ আমাক জনাব আমাৰ ডিব্ৰুগড়ৰ বিউৰো চিফ সুৰজ দত্ত আছে আমাৰ লগত ফোন লাইনত হয় মঞ্জুশ্ৰী, যোৱা নিশা ডিব্ৰুগড় আৰক্ষীৰ হোৱা সংঘৰ্ষত বিমান বৰা আহত হৈছে, গুলিবিদ্ধ হৈছে। চাবুৱা কাজিখোৱাত সংঘটিত হৈছিলে ঘটনা। ডিব্ৰুগড় আৰক্ষীৰ অতিৰিক্ত আৰক্ষী অধীক্ষক বিতুল চেতিয়াৰ নেতৃত্বত যোৱা এটা আৰক্ষী দলৰ সৈতে মুখামুখি সংঘৰ্ষত লিপ্ত হৈছিলে। ইয়াৰ পিছতেই ডকাইতজন গুলিবিদ্ধ হোৱা বুলি জানিব পৰা গৈছে। বৰ্তমান অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছে আৰু ঘটনাস্থলীৰ পৰা পিষ্টলসহ সজীৱ গুলি এই উদ্ধাৰ হোৱা বুলি জানিব পৰা গৈছে। আৰু আন এজন ডকাইতক ইতিমধ্যে ডিব্ৰুগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। বিমান বৰা শিমলুগুৰি চাঞ্চল্যকাৰী গুঞ্জন শৰ্মা অপহৰণ কাণ্ডৰ সৈতে জড়িত আছিল আৰু গুঞ্জন শৰ্মাক অপহৰণ কৰাৰ পাছতো কিন্তু বিমান বৰাক ডিব্ৰুগড় মাৰোৱাৰীপতিৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল সেই সময়ত। আৰু ডিব্ৰুগড় জিলাক আশ্ৰয়স্থলী হিচাপে পূৰ্বৰ পৰা গ্ৰহণ কৰি আহিছিল। শেহতীয়াকৈ চাবুৱা অঞ্চলত ডকাইতি ঘটনা সংঘটিত কৰাৰ পৰিকল্পনা কৰাৰ সময়তে ডিব্ৰুগড় আৰক্ষীয়ে তেওঁক যোৱা নিশা গুলিবিদ্ধ কৰিবলৈ সক্ষম হয়। চাবুৱা যিটো বাইপাছ, এই বাইপাছত কাজিখোৱাত এই ঘটনা সংঘটিত হৈছে। ইতিমধ্যে কেইবাটাও ঘটনা সংঘটিত হৈছে ডকাইতিৰ ঘটনা সৰু ডাঙৰ, আৰু এই ঘটনাৰ সৈতে বিমান বৰা জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰি আহিছিল আৰক্ষীয়ে। আৰু বৰ্তমান গুলিবিদ্ধ হৈছে, অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছে। আৰু উজনি অসমত পঞ্চাশটাৰো অধিক ডকাইতি আৰু অপহৰণৰ ঘটনাৰ সৈতে জড়িত হৈ আছে বিমান বৰাই। দহবাৰো অধিক আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হৈছে এই বিমান বৰা। আৰু বৰ্তমান ডিব্ৰুগড় আৰক্ষী জিম্মাত আছে, অসম চিকিৎসা মহাবিদ্যালয়ত বৰ্তমান চিকিৎসাধীন অৱস্থাত থকা বুলি জানিব পৰা গৈছে। আৰু সবিশেষ ডিব্ৰুগড়ৰ আৰক্ষী তৰফৰ পৰা কিছু সময়ৰ পাছতে জনোৱা হ'ব বুলি জানিবলৈ দিছে মঞ্জুশ্ৰী। হয় সুৰজ দত্ত, আপোনাক ধন্যবাদ জনাইছো।